ৱেলকাম বেক টু মাই ইউটিউব চেনেল। চ' আপোনালোকৰ বহুত দিন আগতে মই কৈ আছিলোঁ ৰাইডত যাম বুলি। চ' এতিয়া টাইমটো ৰাইডত যোৱা টাইমটো আহি গ'ল। চ' কালি যোৱা প্লেনিং আছে আমাৰ ৰাইডত, কালি ইয়াৰ পৰা যোৱা কথা আছে ৰাইডত। চ' এতিয়া মই এতিয়া গাঁও ভাল হয় আৰু জ্বৰ হৈ আছিলোঁ, এতিয়া অলপ ভাল পাইছোঁ যোৱা কালিৰ পৰা। তেও মানে ডেটটো আহি গ'ল। চ' বহুত দিনৰ আগৰ পৰা প্লেনিং লৈ আছিলোঁ, পাঁচ চাঁচ চব হৈ গ'ল আমাৰ, তাৰপিছত অহাকালি আছে। চ' মানে এতিয়া বস্তু ৰেডি কৰিছোঁহে, বা অলপখিনি বাকী আছে, সেইকাৰণে আজি টাউনত যাওঁ আৰু টাউনত কিবা কিবি কিনো, অলপমান কিবা কিবি কিনিব লগা আছে। এতিয়া আগত মই যাম মোৰ ভণ্টি হেন্দুৰ ঘৰত, মোৰ মানে আংকলৰ ছোৱালী, তাৰ বাৰ্থডে আছে, আগত তাতে এটেণ্ড কৰি পিনি তাৰপিছত টাউনত যাওঁ। গাই বহুত ভাল নহয় আৰু, জ্বৰ হৈ আছিলোঁ, তেওঁ চব বহুত ভাল হৈছে, তেওঁ মানে যাম আৰু। লগৰীয়াকেইটা আছে, আমি ছয়জন যাম চাগে, ছয়জন। এতিয়া অলমষ্ট ৰেডি হ'ল, ক'ত জেগাত যাম কি যাম মই আপোনালোকক কৈ আছোঁ, আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। বাৰ্থডে টু ইউ, হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে ডিয়াৰ আনছি ৰাণী, হেপি বাৰ্থডে টু ইউ। চ' গাইজ, তেতিয়া টংলা বাছ ষ্টেণ্ড পালোঁ, ইয়াতে অলপ গাড়ীত বাইকটো পাম দি যাব লাগে, পাম নাই। দাদা পাম দি দিবচোন। চ' গাইজ, এতিয়া লগৰীয়া ঘৰত আহিলোঁ, আগত এতিয়া লগৰীয়া ঘৰত যাম, তাৰপিছতে টাউনত যাওঁ আৰু কি কি কৰিম কি কৰা নাই এতিয়া ডিছকাছ কৰিম লগৰীয়াৰ লগত। মানে আমি দুজন উঠিম না, অলপ কি কি লাগে এতিয়া কথা পাতি লওঁ, তাৰপিছতে আৰু যাওঁ আৰু। গাইজ, মিচুকাৰ লোককেইটা আহি পালা, গাইজ মিচুকাৰ লোক, এনেও যাব, চবে যাব। চ' গাইজ, এতিয়া চবে আহি পালে, যোনে যোনে মিচুকা যাব, এতিয়া কথা পাতি দিলোঁ চব, এনেকে গুচি গ'ল। এতিয়া এতিয়া আমাৰ গাড়ী অলপ ব্ৰেক আৰু চেইনবিলাক চাব লাগে, বিকজ বহুত দূৰত যোৱা কথা না, ইয়াৰ কাৰণে আজি ব্ৰেক আৰু চেইনটো চাম আৰু না, ইয়াৰ কি কি হৈছে কি কি হোৱা নাই। এতিয়া যাই আছোঁ আৰু আৰু কেৰিয়াৰ বিচাৰি আছিলোঁ, মানে বেগ বান্ধিবৰ কাৰণে কেৰিয়াৰো নাপালোঁ, কি হ'ব। মানে মই ভাবিছিলোঁ মই নিজৰ বাইকটো লৈ যাম, ইয়াৰ কাৰণে মোৰ বাইকতো চব আছিলে, এতিয়া বেলেগৰ বাইকটো লৈ যাম না, ইয়াৰ কাৰণে বিচাৰি পোৱা নাই আৰু। গাইজ, চ' গাইজ, আপোনালোকে চাব পাৰে, এইটো বনালোঁ আজি চেডেল ষ্টেণ্ড বুলি ক'ব লাগিব আৰু, এতিয়া এইটো কালি বেগ বান্ধিবৰ কাৰণে পুৰা উইলিং কৰি বনালোঁ। এতিয়া মানে এইটো আমাৰ নিউটন ভাইয়ে লৈ আনিছে, বহি আছে নিউটন ভাইয়ে লৈ আনিছে, এতিয়া মানে অলপমান উইলিং কৰিম আৰু, বিচাৰি বিচাৰি নাপালোঁ আৰু না টংলা, ইয়াৰ কাৰণে নিউটন ভাইয়ে কল কৰি পিনি ল'ব লগা হ'ল আৰু, এতিয়া উইলিং কৰি আছে। সেইটো হোৱাৰ পিছত আৰু এতিয়া গ্ল'ভছ কিনিব যাওঁ আৰু, এতিয়া আকৌ সেইটো কৰি লওঁ, তাৰপিছত যাওঁ আৰু। এতিয়া মই গ্ল'ভছ কিনিবৰ কাৰণে আহিলোঁ ৰয়েল এনফিল্ড শ্ব'ৰুমত, বিকজ অলপ পিছত বন্ধ হৈ যাব না দোকানটো, নহ'লে তাতে আৰু ৰখি থাকিলে দেৰি হৈ যাব। গাইজ, ইয়াৰ কাৰণে মই ফটকৈ আহিলোঁ, এতিয়া কি কি গ্ল'ভছ আছে যাই পিনি চাওঁ, ভাল ভাল গ্ল'ভছ আছে বোলে লগকেইটাই কৈছিলে, তাৰপাছত ইয়াৰ কাৰণে চাবা আহিলোঁ আৰু, ভাল যদি লাগে লৈ যাম আৰু না, যিহেতু লাগে ল'মে চাগে। এতিয়া আহি পালোঁ ৰয়েল এনফিল্ড শ্ব'ৰুম, এতিয়া চাওঁ কি কি গ্ল'ভছ আছে। মই এতিয়া এইটো গ্ল'ভছটো ল'লোঁ, ইয়াৰ গ্ল'ভছৰ দাম হৈছে, আপোনালোকক দেখাই আছোঁ দামটো, 15,595 বাৰ, এইটো 1450 লৈছোঁ আৰু না গাইজ। আপোনালোকে যদি অলিম্পিক শ্ব'ৰুমত আহে, এইটো এইবিলাক বাইকটো আছে আৰু এইফালে আছে। চ' এতিয়া গ্ল'ভছটো ল'লোঁ, এতিয়া আৰু যাওঁ আৰু ইয়াৰ পৰা। চ' এতিয়া আকৌ যাই আছোঁ তাতে উইল্ডিং য'ত বনাই আছিলোঁ। গাইজ, গ্ল'ভছটো কিনিলোঁ, ভাল লাগিলে, বাট মই ৰাইনচেৰে ল'ম বুলি ভাবিছিলোঁ, বাট ল'লোঁ আৰু চলাবৰ কাৰণে ৰয়েল এনফিল্ডৰে, ভালেই গ্ল'ভছটো। ফটকৈ উইলিঙৰ কামটো শেষ কৰি ল'ব লাগিব আৰু না, তাৰপিছত ৰাতি হৈ গ'ল, বহুত ৰাতি হৈ গ'ল, টাইমটো 4:30 বাজিবই আৰু। চ' গাইজ, এতিয়া চিডেল ষ্টেণ্ড বনোৱাটো হৈ গ'ল, এতিয়া যাই আছোঁ গ্ৰাফিক্স দোকানত যাম, তাতে কিবা কিবি লগাব লাগে। যি গাড়ী পটল ভাইৰ দোকানত মোৰ ইউটিউবৰ লগো বনাই আছোঁ গাইজ, গাড়ী দিবা কাৰণে, কি কি কোৱা, কিবা এটা কোৱা, ভালে ভালে যাবা তুমি, আৰু আৰু ভালে ভালে আহি পোৱা,
Oke, thank you, thank you. Aru beleg ekun nai. Ekun nai. Phale phalke jai bini phalke aiba lage hoy nai. Etu ya enjoy. Enjoy. Etia logo tu bonai ase. Etu aru gari logam, tar bisor aru oloman bustu kinbo loga ase. Tate jai bini olop kini maru na. Ukuchukur lom guys, mane bimar hoy ase na. Etu loi bini aru jao. Guys, finally etia sob kam tu complete hol, etia ghorot jai aso. Itia aru eta baki last kam ase mane moi ekoptar karone belokot ghurba jam na iar karone olop ghoror karone rason kit hoi jabo lagbo maior karone because ite ma aru moi hena ghorot mae aru kor ahi thakbo aru taunat iar karone moi itia rason tu kini jam aru enkai ghoror bustu khawa itu kini bini aru complete hol aru itia aru ghorotu jai bini packing shaking koribo lage mane rati rati puwa sari tinta te jua kota gosi logure kita itu sari tinda mana lolop solop tuh late hobo, ya karena aja itu packing kuri thoi di maro shop already, mana shop ready kuri thoi diem, kalau jitu mau lo gorea aibo, mau koropura pika purboi, tar baik orang kamsop cake kuri dulu, cake gua guys, zai ini apna lo kok dekhay asu, ken gua kiki asa, kini nai, nai cake gua guys. So guys itu ya bhat khai pini mau lolop wrestle puni itu ya shop ready kuri lo. Itia sob ready ni blak itu moi aji kinisu itu mic duki karna kinisu mana extra mic kinisu extra ase mota tiu moi extra kinisu because itu olo ben hoise mana yate kumapa lagi aro itu tar usur ok soi itu olo beka hua karna mana kita apa problem juga pada beli moi direct nutu neta loilo aro mic mana itu kuru bustu tuan tua nai itu tu bot kuru hoi itu bustu tu ya napa tong lat sob jakate bisa sub tua nai ya karna mic tu lolo aro sosuma ululu foto utawa karone aru power bank duta loisu bagi tu aru apnaloge aru itu gloves tu aji kini somoy gloves tu mor mane agor gloves tu ki hol guwati jaunde guwati pura baigor pura e sur kori loigal guys ki kom enga to hoye moi aru more full baigor ki karone thobo lage ore pare rider jacket aru iphale bag bag tholo aru moi milton loisu mil so aru iphale ukhur loisu guys itu khut mor medicine moi because sore hoy ase kane medicine tu loisu eta almost sob ready hol to apnar loko bhalke ko anai moi ko jam so guys moi kali jay asu mesukha choijon jam tu tel tonglar pura tinjon ejon lok ami tinjon tonglar pura already mane ejon lok tu mane ago jabo odal guri loge odal guri jai bini eta logre pick up korbo aro rota dashi dujon ami tu tel choijon dia so guys apnar loko moi mesukha ken ga hoy moi apnar loko jai bini dekham guys aro rasta ki hoy ki no hoy sob dekham guys apnar loke jodi mor video tu jodi bhal lage like and subscribe dibo aro share kor dibo apnar loke support korba labo guys pichule moi bhal ভাল ভিডিও ভাল ভাল কন্টেন্ট আনিব পারিম মোর ভিডিওটো শেয়ার কৰি দিব আৰু লাইক কৰি দিব সাবস্ক্রাইব কৰা নাই যদি সাবস্ক্রাইব কৰি দিব গাইছ আজি কাৰণে এখনি বাই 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 কালি পৰা আমাৰ ৰাইট ষ্টাৰ্ট গাইছ